নুমলীগড় কোঠানগৰৰ কাষতে থকা এখন গাঁৱৰ ৰাইজে দুৰ্ভোগ ভুগিছে যাতায়াতৰ বাবে। অৱহেলিত বৰগৰীয়া নেপালীকুটিৰ বাসিন্দাসকল, কি কোঠানগৰ, কি জনপ্ৰতিনিধি, সকলোৱে অঞ্চলটোক চাই আছে মাহীৰাই চকুৰে। মৰঙি মৌজাৰ পৰা পংকাগাঁও পঞ্চায়তৰ অন্তৰ্গত লেটেউকোচা পৰি আৰু বৰগৰীয়া নেপালীকুটি গাঁৱৰ পথ চোৱাৰ বাবে বিধায়িকা ৰজনীলা তিৰ্কীক আৰু নুমলীগড়ত কোঠানগৰ বাৰে আবেদন নিবেদন কৰাৰ পাছত কেৱল প্ৰতিশ্ৰুতি প্ৰদান কৰি আহিছে যদিও আজি পৰ্যন্ত কোনো প্ৰতিশ্ৰুতি পূৰণ নকৰিলে। নুমলীগড়ৰ পৰা জানমণি দত্ত, ৰিপৰ্ট আছাম টুডে। দাদা কওকচোন আপোনালোকৰ ৰাস্তাটোৰ বিষয়ে। হয়, ৰাস্তা এইটো দেখিছে আমি, এইটো পংকাগাঁও পঞ্চায়তৰ অন্তৰ্গত এখন লেটেকু চাপৰি আৰু বৰগৰীয়া নেপালীকুটি গাঁও। এই ৰাস্তাটো আপোনালোকে দেখিছে ভিডিঅ' ফুটেজত কিমান বেয়া অৱস্থা। এই ৰাস্তাটোক আমি বাৰে বাৰে মানে ৰজনীনা তিৰ্কী বাইদেউ হওক, এন আৰ এল এ হওক, আমি বাৰে বাৰে আমি তেওঁলোকক আমি আবেদন নিবেদন কৰিছোঁ। তথাপিও তেওঁলোকে প্ৰতিশ্ৰুতি ঠিকেই দিয়ে, কিন্তু আজিলৈকে তেওঁলোক ৰজনীনা তিৰ্কী বাইদেউটো ভোটৰ সময়তে যি আহিছে, আজিলৈকে তেওঁক আমি হয়তো বহুত মানুহে তেওঁ কোনজনী কোনগৰাকী বাইদেউ হয়তো চিনিও নাপায়। আৰু এন আৰ এলৰ কথাটো হ'ল কি, এন আৰ এলক আমি বাৰে বাৰে আবেদন নিবেদন কৰিছোঁ আৰু তেওঁলোকে এনেকুৱাকৈ জনাইছে যে তোমালোকৰ 15 তাৰিখৰ ভিতৰত আমি মাতি পেলাম। তেনেকুৱা কতটা 15 তাৰিখ গ'ল, আজিলৈকে হিচাপ নাই। 15 তাৰিখে কৈ ৰাইজক, আমাৰ ইয়াত দেখিছে গাঁৱলীয়া ৰাইজ সহজ হ'ল, তেওঁলোকৰ ওপৰত বিশ্বাস কৰে, ৰজনীনা তিৰ্কী বাইদেউৰ ওপৰত বিশ্বাস কৰে যে তেওঁ আমাক যেতিয়া কথা দিছে কথাটো ৰাখিব। কিন্তু ৰাইজে বছৰ বছৰ ধৰি আজি সেইটো একে আশাতেই আজিও ৰৈ আছে। এতিয়া দেখক ইয়াৰ পৰা প্ৰায় এফালে এখন স্কুল আছে, স্কুললৈ এতিয়া বেছি হ'ব, স্কুললৈ ল'ৰা ছোৱালী এতিয়া বন্ধৰ কাৰণে, যদি স্কুল খোলে কিন্তু ল'ৰা ছোৱালী যাব কেনেকৈ, এইডোখৰতো অকণমান হেৰি, ইয়াৰ পাছতো আৰু বহুত বেয়া ৰাস্তা। গতিকে আমি এই ইয়াৰ পৰাই আপোনালোকৰ জৰিয়তে তেওঁলোকক ধিক্কাৰ দিছোঁ যে জনপ্ৰতিনিধি যি হিচাপে আহে, আচলতে ৰাইজৰ সেৱা কৰিম বুলি যদি জনপ্ৰতিনিধি হৈছে তেতিয়াহ'লে তেওঁলোকে ৰাইজৰ সেৱা কৰক, আৰু নহ'লে যদি তেওঁলোকে ভাবিছে যে আমি অকল আৰু ভোটৰ কাৰণেহে আমি আৰু ৰাজনীতি কৰিছোঁ, তেনেহ'লে তেনেকুৱা এম এল এ বা তেনেকুৱা প্ৰতিনিধি আমাক নালাগে। আজি চিন্তা কৰি চাওক আপোনালোকে, এইটো ৰাস্তাত আজি ল'ৰা ছোৱালী কেনেকৈ স্কুলত যাব, বা ৰাইজে ভাল কেনেকৈ যাব, হে? আজি বেমাৰী এজন, আজি এইটো আগতো এবাৰ নিউজত দিয়া হৈছে, আপোনাৰ চব কঢ়িয়াই আনিছে, বেমাৰী এজন ডক্তৰ সময়ত পোৱাৰ কাৰণে মৰি গ'লগৈ। আজি নিজে চিন্তা কৰি চাওক, আজি এন আৰ এলখন ওচৰত থকা প্ৰতিও আজি যদি আমি এনেকুৱা ৰাস্তাত এনেকুৱা গাঁৱত থাকিবলগীয়া হয়, তেনেহ'লে আজি কিহৰ কাৰণে এন আৰ এলখন, কিহৰ কাৰণে আমাক চৰকাৰখন, আজি যদি চৰকাৰখনে আমাক চিনি নাপায় তেনেহ'লে আমি চৰকাৰখনক চিনি পাম নেকি? আপোনালোকে নিজে চিন্তা কৰি চাওক, আজি এন আৰ এলে, আজিৰ পৰা নহয় নহয় এন আৰ এলে আজি কিমান দিন হৈ গ'লগৈ, আমি ক'বই নোৱাৰো, জন্ম নোহোৱাৰ আগৰ পৰা এন আৰ এলখন আছে, কিন্তু আজিলৈকে এইবিলাক গাঁৱে ভৈয়ামে সিহঁতি এটা কাম কৰি নিদিয়ে। কাৰণটো কি, কি দুখ পাইছে সিহঁতি কওক কিবা এটা। আজি যদি ৰাইজক সিহঁতে চিনি নাপায় তেনেহ'লে ৰাইজে সিহঁতক কেনেকৈ চিনি পাব?